গৰমৰ বন্ধ আৰম্ভ হোৱাৰ আনন্দত আপ্লুত হৈ ৰাজন অলপ দিনৰ বাবে নিজৰ আইতাক আৰু মামাকৰ ঘৰত থাকিবলৈ গৈছে। আইতা, মই কল্ড ড্ৰিংক এটা খাওঁনে? নাই ৰাজন, এই কল্ড ড্ৰিংকবোৰত একো পুষ্টিকৰ বস্তু নাথাকে। যোৱা, বাৰীৰ পৰা নেমু কেইটামান ছিঙি আনাগৈ। মই তোমাৰ কাৰণে নেমু চৰবত বনাই দিম। বাৰীলৈ যোৱাৰ আগতে চেণ্ডেলযোৰ পিন্ধি ল'বা। আরে বাহ, এই আমটোতো বৰ সোৱাদ হ'ব যেন লাগিছে। ৰাজন ৰবা, আমি ফল খোৱাৰ আগতে সেয়া ভালকৈ ধুই ল'ব লাগে। অঁ, তুমি ঠিকেই কৈছা। ৰাজন অংকিত, ভাত হৈ গ'ল দেই, আহা খাই লওঁ। অহাৰ আগতে হাত ধুই ল'বা। লতা আণ্টি, প্লিজ মোক পালেং আৰু দৈ নিদিব দেই, ইয়াৰ সোৱাদ ভাল নাপাওঁ। ৰাজন, তুমি আৰু অংকিত এতিয়া বাঢ়ি অহা বয়সৰ ল'ৰা, আৰু তোমালোক দুয়োৱে সুস্থ থাকিবলৈ আৰু ডাঙৰ হ'বলৈ সন্তুলিত আহাৰ খোৱা উচিত। চোৱা ৰাজন, আটা আৰু চাউলে অকণমান মাখন আৰু শাক পাচলিৰ সৈতে আমাক শক্তি প্ৰদান কৰে, আৰু দাইল আৰু দুগ্ধজাত পণ্যত প্ৰটিন থাকে যি শৰীৰৰ বৃদ্ধিত সহায় কৰে। সেউজীয়া শাক পাচলিত ভিটামিন আৰু খনিজ পদাৰ্থ থাকে যি আমাৰ শৰীৰক ৰোগ আৰু সংক্ৰমণৰ পৰা বচায়, যিয়ে আমাৰ ছাল, চুলি আৰু চকু সুস্থ কৰি ৰাখে। ৰাজন, তুমি পনীৰ খাই ভাল পোৱা নহয়, তোমাৰ বাবে মই পনীৰখিনি পালেঙত মিহলাই দিওঁ, তুমি মজা পাবা। থেংক ইউ আইতা, এই কথাবোৰ কোৱাৰ বাবে। আৰু হয় লতা আণ্টি, মই পালেং পনীৰ খাই বৰ ভাল পাওঁ। ৰাজন, তুমি মোৰ আৰু মোৰ বন্ধুবোৰৰ সৈতে বাহিৰৰ ফিল্ডত খেলিবলৈ যাবানে? ঠিক আছে, ব'লা, মই বাহিৰত খেলি বিৰাট ভাল পাওঁ। মনত ৰাখিবা, খেলাৰ পিছত তোমালোক দুয়োটাই নিজে ভালদৰে চাফা হৈ ল'বা। লতা আণ্টি, সদায় চাফা হৈ থকাটো ইমান কিয় জৰুৰী? শুনা, নিজৰ ব্যক্তিগত পৰিচ্ছন্নতা আৰু বাৰে বাৰে নিজৰ হাত ধোৱাটো অতি আৱশ্যকীয়। এইটোৱে তোমাক ৰোগ, বীজাণু আৰু ডায়েৰিয়া, নিমনিয়া আৰু কভিড-19 দৰে বেমাৰৰ পৰা বচায়। ব্যক্তিগত পৰিচ্ছন্নতা ভাল অভ্যাসে আমাক সুৰক্ষিত আৰু সুস্থ কৰি ৰাখে। মোৰ শ্ৰেণী শিক্ষকে কৈছিল যে হাত ধোৱাৰ লগতে আমি সদায় গা ধুব আৰু দিনে দুবাৰ আমাৰ দাঁত ব্ৰাছেৰে চাফা কৰিব লাগে। একেবাৰে ঠিক। ইয়াৰ লগতে খোৱাৰ সৈতে সম্পৰ্কিত পৰিচ্ছন্নতাও অতি আৱশ্যকীয়। আমি খোৱা বস্তু কিনাৰ আগতে ভালদৰে চাব লাগে আৰু ঘৰলৈ নি সেইবিলাক ভালদৰে চাফা কৰিব লাগে। আমি কেঁচা আৰু ৰন্ধা আহাৰ বেলেগে বেলেগে ৰাখিব লাগে আৰু সেইবোৰ দূষিত হোৱাৰ পৰা বচাবলৈ ঢাকি ৰাখিব লাগে। আহাৰ সদায় পৰিষ্কাৰ বাচনত ৰান্ধি অলপ গৰম হৈ থাকোঁতেই খাব লাগে আৰু থাকি যোৱা আহাৰ ঠাণ্ডা কৰি পৰিষ্কাৰকৈ থ'ব লাগে। এইকাৰণে আপুনি আহাৰ লোহাৰৰ বাচনত ৰান্ধে নেকি? মায়ে কৈছিল যে ইয়াৰ বাবে খাদ্যৰ পৌষ্টিক ক্ষমতা বৃদ্ধি পায়। মই এইটো কথা সদায় মনত ৰাখিম। মই নাৰিকল আৰু গুৰৰ লাড়ু বনাই আছো, তোমালোক উভতি অহা সেয়া বনাই হৈ যাব। মই ভাবো মুকলিত এইবোৰ কৰা ভাল অভ্যাস নহয়। আমাৰ দেশে এনেও মুকলিত খোজ কৰা সমস্যাৰ সৈতে যুঁজি আছে। আংকল, আমি অলপ কথা পাতিব পাৰোঁনে? মুকলিত এইবোৰ কৰা ভাল অভ্যাস নহয়। আমাৰ দেশত চৰকাৰে স্বচ্ছতা অভিযান চলাই আছে, সেয়েহে পাছৰ বাৰ আপুনি সাৰ্বজনীন শৌচালয় ব্যৱহাৰ কৰাটো ভাল হ'ব। অহ, মোক ক্ষমা কৰা, মই সাৰ্বজনীন শৌচালয় ব্যৱহাৰ কৰিম। থেংক ইউ আংকল। মানুহে এইবোৰ অভ্যাস আৰু মুকলিত খোজ কৰাৰ বিপদজনক প্ৰস্তাৱবোৰৰ বিষয়ে জনা উচিত। এই লেতেৰা পদাৰ্থবোৰে পানী দূষিত কৰে আৰু সেই পানী আমাৰ ঘৰ পায়গৈ। অঁ, আৰু এই পোকবোৰে এই বীজাণুবোৰ আমাৰ ঘৰ পোৱাইহি, যাৰ ফলত আমাৰ আহাৰ দূষিত হৈ পৰে। দুখৰ কথা, মানুহে এই কথাবোৰৰ প্ৰতি মন নিদিয়ে। জ্যোতি পৰিলে, ব'লা তাইক সহায় কৰোঁগৈ। আৰে আৰে, সেয়া মোৰ বান্ধৱী জ্যোতি, ব'লা দৌৰি চাওঁগৈচোন। কেইদিনমান আগতে আমি সকলোৱে খেলি আছিলোঁ, তেতিয়া তাই বেহুচ হৈ পৰিছিল। পাছত তাইক কৈছিল বোলে সেইদিনা তাই লাঞ্চ খোৱাই নাছিল। ব'লা তাইক ওচৰৰ স্বাস্থ্য কেন্দ্ৰলৈ লৈ যাওঁ আৰু প্লিজ কোনোবাই ঘৰত খবৰটো দি দিয়া। ডাক্তৰ, আমাৰ বান্ধৱী বেহুচ হৈ গ'ল, প্লিজ চাওকচোন তাই ঠিকে আছেনে? তাই দুৰ্বল আৰু এনিমিক যেন লাগিছে। জ্যোতি, তুমি আজি ব্ৰেকফাষ্ট কৰিছিলানে? নাই ডাক্তৰ, মই প্ৰায়ে ব্ৰেকফাষ্ট নকৰোঁ কাৰণ ৰাতিপুৱা মই একেবাৰে সময় নাপাওঁ। জ্যোতি, এইটো ভাল কথা নহয়। বহুত কিশোৰে ব্ৰেকফাষ্ট বাদ দিয়ে, কিন্তু ব্ৰেকফাষ্ট কৰাটো বৰ জৰুৰী যাতে গোটেই দিনটো শক্তি পাই থকা হয় আৰু এইটোৱে পঢ়া শুনাৰ প্ৰদৰ্শনো উন্নত কৰে। বাদাম আৰু শাক পাচলি খালে আমাৰ শৰীৰত আইৰণ হ্ৰাস হোৱাটো ৰোধ হয়, যাক এনিমিয়া বুলিও কোৱা হয়।
কেতিয়াবা তোমাৰ হঠাতে ভাগৰুৱা অথবা আচন্দাই কৰা যেন লাগে, তৎক্ষণাত ডাঙৰক কবা অথবা ওচৰৰ ডাক্তৰ অথবা কোনো স্বাস্থ্যকেন্দ্ৰলৈ যাবা। মনত ৰাখিবা জ্যোতি, তোমাৰ বয়সৰ বহুত ছোৱালীৰ মাহেকীয়া ধৰ্ম আৰম্ভ হয়, যাৰ ফলত প্ৰতি মাহে তেজ কমি যায়। সেয়েহে তোমাৰ বাবে আইৰণৰে ভৰপূৰ আহাৰ খোৱাটো বৰ জৰুৰী। আমাৰ চৰকাৰে কিশোৰ কিশোৰীৰ স্বাস্থ্যৰ বাবে সহায় আগবঢ়াবলৈ বহুতো কাৰ্যক্ৰমৰ সঞ্চালন কৰি আছে, যাৰ অধীনত সাপ্তাহিক আইৰণ তথা ফলিক এচিডৰ বুৰি পূৰক আহাৰৰ ওপৰত প্ৰদান কৰি থকা হৈছে। লগতে ৰাষ্ট্ৰীয় কৃমিমুক্ত দিৱসৰো আয়োজন কৰে, যাতে তোমালোকক সংক্ৰমণ আৰু ৰোগৰ পৰা ৰক্ষা কৰিব পাৰে। হয় ডাক্তৰ, এই সকলোবোৰ কথা আমাৰ স্কুলৰ কিতাপতো লিখা আছে। আমি সুনিশ্চিত কৰিম যাতে আমি আমাৰ স্বাস্থ্য পৰিচ্ছন্নতা আৰু পুষ্টিৰ প্ৰতি সদায় চকু ৰাখো। কৈশোৰ কালত পোষণৰ অধিক আৱশ্যকতা হয়, কাৰণ এই সময় দ্ৰুত বিকাশ আৰু বৃদ্ধিৰ সময় হয়। ছাত্ৰ ছাত্ৰীসকলে সন্তুলিত আহাৰৰ লগতে পৰিচ্ছন্নতা আৰু স্বাস্থ্যৰ প্ৰতিও চকু দিব লাগে, কাৰণ এয়াও সিমানেই গুৰুত্বপূৰ্ণ কথা। সন্তুলিত আহাৰ শাৰীৰিক বিকাশত সহায়ক হয় আৰু ভৱিষ্যতেও হ'ব পৰা স্বাস্থ্য সমস্যাসমূহ ৰোধ কৰে।